নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই চেনেল উদীপ্ত কাশ্যপ ক্ৰিয়েশ্যন। তো বন্ধুসকল, বৰদিনটো আহি আছে, কাইলৈ বৰদিন, আজি হ'ল প্ৰি খ্ৰীষ্টমাছ। তো বলক আজি এঘৰ খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ ঘৰলৈ যাওঁ আৰু তাৰ বিভিন্ন পৰিৱেশবিলাকৰ বুজ লওঁ। তো বলক বেছি পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। দোস্ত 24 ডিচেম্বৰ, আজিতো জুবিন দাৰ জন্মদিন, আমি ব্লগ কৰি কৰি আহি আছোঁ যোৱাকালিৰ পৰাই। ইয়াতে মই আহিছিলোঁ, ইয়াতে অৰুণোদয়ৰ কাৰণে আহিছিলোঁ। এতিয়া বৰ্তমান মই এইখন গাঁৱলৈ আহিছোঁ, ইয়াতে খ্ৰীষ্টান ধৰ্মাৱলম্বী লোক আছে। কাইলৈ যিহেতু বৰদিন, তেওঁলোকে নিমন্ত্ৰণ দিছে। তো বলক অকণমান প্ৰমোদ দাৰ ঘৰৰ ভিতৰলৈ যাওঁ আৰু খ্ৰীষ্টমাছৰ বিষয়ে অকণমান কথা জানো। তো মোৰ সন্মুখত বৰ্তমান আছে আমাৰ পশ্চিম পটলাৰ নিবাসী প্ৰমোদ দেইমাৰী ডাঙৰীয়া। খুলুমাই খুলুমাই, নমস্কাৰ দাদা। আজি যিহেতু কাইলৈ আমাৰ খ্ৰীষ্টমাছ বৰদিন, কাইলৈতো ইয়াতে ব্লগ বনামেই আপোনালোকৰ ইয়াতে, তাৰ আগদিনা আজি প্ৰি খ্ৰীষ্টমাছ হিচাপে, অকণমান খ্ৰীষ্টমাছৰ বিষয়ে আমাক অকণ সংক্ষেপে জনাওক। খ্ৰীষ্টমাছ মানে আজি, মানে আজিৰ পৰাই হয়, 24, 26 আৰু 25 কালি মেইন হ'ব। আজি মানে জাগৰণ বুলি কয় আমাৰ, আজিৰ পৰা ষ্টাৰ্ট হ'ব আৰু যীশুখ্ৰীষ্টৰ জন্মৰ দিন আমাৰ ইষ্টিটো উৎসৱ কৰা হয়। মানে 3 দিন কাৰ্যসূচী থাকে আমাৰ ইয়াত। আজিৰ পৰা চুৰু, আজি চাৰ্চত গীৰ্জা হ'ব, আকৌ কালি ডাঙৰ গীৰ্জাত জমাকৈ হ'ব 24 তাৰিখ। আপুনি যে যীশুখ্ৰীষ্টৰ কথা ক'লে, মই এটা কথা আপোনাৰ লগত বস্তুটো মিলাই দিওঁ। হয়, তাৰমানে প্ৰত্যেক ইউটিউবাৰৰে এটা সপোন থাকে। হয়, কিছুমান ইউটিউবাৰে ধৰি লওক ডিম্পু বৰুৱাই ধৰি লওক ডুবাই গ'ল বা অমুকে অমুকৰ জেগাত গ'ল, কোনোবাই আমেৰিকা লণ্ডন এনেকৈ গ'ল। মই কিন্তু এজন ইউটিউবাৰ হিচাপে কোনোবা যদি মোক কেতিয়াবা ইণ্টাৰভিউ লয়, আপোনাৰ সপোন কি, মই কোনোবা জেগাত যোৱা, বিদেশত যোৱা, মই কিন্তু প্ৰথম কথা ক'ম, মই জেৰুজালেমত যাম আৰু জেৰুজালেমৰ জেগাত যীশুখ্ৰীষ্টৰ সেই বৰ্ণ বা হেৰি জেগাখিনি ধুনীয়াকৈ মই দেখুৱাবলৈ চেষ্টা কৰিম অসমীয়া হিচাপে বাহিৰৰ। তাৰপিছত আপুনি ক'ব পাৰে, হয় জেৰুজালেমটো যীশুখ্ৰীষ্টৰ যিটো ঠাই, এইটো আপোনালোকে গ'লেতো ভালেই আপোনালোকে গম পাব। আকৌ মানে আমাৰ বৰদিনটো হ'ল মানে এটা মানে শান্তিৰ দিন, মানে জীৱনৰ মানে চব মানুহ জাতিৰ কাৰণে মানে এটা শান্তিৰ বাৰ্তাৰ কাৰণে যীশুখ্ৰীষ্ট জন্ম হৈছিল। ইয়াৰ কাৰণে আমি উৎসৱ কৰে, শান্তি হ'ব লাগে। আকৌ এইটোৱে আমাৰ জীৱনৰ লাইফটো মানে চেঞ্জ হৈ যায়, যে ইয়াৰ লগত মানে বেয়া ভাৱ যদি থাকে, এই বৰদিন আৰু নতুন বছৰৰ লগতে আমি এৰা ধৰা কৰি মানে ক্ষমা কৰি আমাৰ শান্তিৰে মানে চব মিলা প্ৰীতিৰে থাকিব লাগে। মানে আমাৰ খ্ৰীষ্টান মানুহৰ মাত্ৰ নহয়, চব মানুহ জাতিৰ কাৰণে আমি শান্তি হ'ব লাগে, ইয়াৰ কাৰণে আমি উৎসৱটো কৰিম। হয়, আপোনাক অশেষ ধন্যবাদ জনালোঁ ডাঙৰীয়া। থেংক ইউ ছাৰ। এই দোস্ত, এগৰাকী খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ ঘৰলৈ যিহেতু আহিছোঁ, তেওঁলোকৰ ইয়াতে গাঁৱলীয়া চহা পৰিৱেশ অকণমান চাই লওক। কি সুন্দৰ পৰিৱেশ, কেঁচা মাটিৰ সুগন্ধ পোৱা যায়, এনেকুৱা ঘৰত থাকিবলৈ পালে আৰু ইয়াতকৈ কি সৌভাগ্য চাওকচোন। এতিয়া সেই যিটো আপোনালোকে মোৰ পিছফালে কেঁচা ঘৰটো দেখিবলৈ পাইছে, সেই কেঁচা ঘৰটোৰ ভিতৰত আমি এতিয়া যাম। বলক এই দোস্ত, ইয়াত আপোনালোকে চাওক, ইয়াত দেখিবলৈ পাইছে অমা বেদৰ, মই কিন্তু তেল থাকাই খাম দেই, অমা বেজৰ। আৰু এটা দুটা ভেৰাইটি আছে, আৰু এটা ভেৰাইটি আছে চাওক, অমা বইল, অমা বইল বুলিয়ে ক'লো, আৰু এইটো হ'ল মাছ, কি মাছ নো, বেঙেনা ফ্ৰাই, পাপৰ, জলকীয়া আৰু জহা চাউল, এতিয়া খাবহে লাগে আৰু, নহয়নে বাৰু, কি কয় আপোনাৰ, মই যাক না। হে দোস্ত, মই এটা স্পেচিয়েল বস্তু আজি খাইছো, ইয়াত দেখিবলৈ পাইছে আপোনালোকে বাঁহৰ গাজ, খৰিচা বুলিও কয়, আপোনালোকে কি কয়, বেম্বু শুট, বাঁহৰ গাজ, ইয়াৰ লগত অমা বেদৰ, কেনেকুৱা মজা লাগিছে, মাক কচম খাই বিৰাট ভাল লাগিছে দেই। তো ল'ৰাবিলাকে বোলে কোমলীয়া ছোৱালী চায়, ছোৱালীবিলাকে বোলে কোমলীয়া ল'ৰা চায়, এতিয়া আমিনো কি মজাকৈ ভাত চাত খাই উঠিলোঁ, এতিয়া আমি কোমলীয়া তামোলেৰে পাণখন আৰু তামোলখন মজাকৈ খাম। ৰমেশে কিবা এটা ক'ব বোলে। হাই, নমস্কাৰ। মই আমাৰ পশ্চিম পটলাৰ এজন নিবাসী, আমি উদীপ্ত কাশ্যপ চেনেলখন নোনা ছাবস্ক্ৰাইব খালাম আৰু নাই সেই দোস্ত, যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটি ছাবস্ক্রাইব কৰিব, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। ধন্যবাদ, জয় জুবিন দা, জয় অসম, মন যা আৰু মেৰি খ্ৰীষ্টমাছ সকলোকে।